নাম কটা যাব শতাধিক বিজেপিৰ মন্ত্রী আৰু সাংসদৰ বিজেপিৰ কেইবাগৰাকী কেন্দ্ৰীয় মন্ত্রী আৰু সাংসদৰ নাম কটা যাব শতাধিক প্ৰাৰ্থীৰ নাম কৰ্তনৰ বাবে এতিয়া সাজু হৈছে গেৰুৱা শিবিৰ গেৰুৱা বাহিনী সন্মুখত 24ৰ সাধাৰণ নিৰ্বাচন আৰু এই 24ৰ নিৰ্বাচনৰ বাবে ককালত টঙালি বান্ধিছে বিজেপিয়ে আৰু এটাৰ পিছত আনটো ৰণনীতি প্ৰস্তুত কৰিছে নিৰ্বাচনত অৱতীৰ্ণ হবলৈ আৰু যাৰ বাবে কেইবাটাও বিশেষ দিশক কেন্দ্ৰ কৰি এতিয়া নাম কৰ্তন কৰিবৰ বাবে সাজু হৈছে বিজেপিৰ একাধিক সিটিং এমপি আৰু কেন্দ্ৰীয় মন্ত্ৰী আৰু তাৰ বাবে বিজেপিয়ে গ্ৰহণ কৰিছে এক বিশেষ পদক্ষেপ এক বিশেষ ব্যৱস্থা ভোটৰ পূৰ্বে ভোট হয় ভোটৰ পূৰ্বে ভোট শীৰ্ষক এক বিশেষ ব্যৱস্থা গ্ৰহণ কৰি বিজেপিৰ কৰ্মকৰ্তা বিজেপিৰ কাৰ্যকৰ্তাসকলৰ পৰা মতামত গ্ৰহণ কৰিব কোনগৰাকী প্ৰাৰ্থীক টিকট দিয়াটো উচিত হ'ব এই সন্দৰ্ভত চিন্তা চৰ্চা কৰি ভোটৰ পূৰ্বে বিজেপিৰ ভোট শীৰ্ষক এক ৰণনীতি প্ৰস্তুত কৰিছে নমো এপৰ জৰিয়তে এই ব্যৱস্থা গ্ৰহণ কৰিছে শাসকীয় দলটোৱে অৰ্থাৎ নমো এপত গৈ বিজেপিৰ কাৰ্যকৰ্তা বিজেপিৰ কৰ্মকৰ্তাসকলে নিজৰ পছন্দৰ প্ৰাৰ্থীৰ কথা উল্লেখ কৰিব পাৰিব আৰু তাৰে এটা আভাস লৈ তাৰে এটা এছেছমেণ্ট লৈ বিজেপিয়ে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব আৰু তাৰ বাবেই ভোটৰ পূৰ্বেই বিজেপিৰ ভোটে যথেষ্ট তাৎপৰ্য বহন কৰিছে আৰু তাৰ মাজতে বিজেপিৰ শিবিৰৰ পৰা আহিছে এই ডাঙৰ খবৰ যে শতাধিক সাংসদ আৰু কেন্দ্ৰীয় মন্ত্ৰীৰ নাম কটা যাব আগন্তুক 24 নিৰ্বাচনত প্ৰাৰ্থিত্ব নাপাব পাৰে বৰ্তমানৰ শতাধিক সাংসদ আৰু তাৰ মাজৰ কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰী আৰু কি কি ক্ৰাইটেৰিয়াৰ ভিত্তিত কি কি দিশৰ মাধ্যমত এই ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিব যাৰ বাবে বৰ্তমানৰ সাংসদ আৰু কেন্দ্ৰীয় মন্ত্ৰীৰ নাম কাটিবলৈ সাজু হৈছে গেৰুৱা বাহিনী প্ৰথমটো হ'ল বয়স 55 বছৰ বয়সৰ ওপৰত কোনো প্ৰাৰ্থীকে টিকট দিয়া নহ'ব কিন্তু এই ক্ষেত্ৰত ব্যতিক্ৰম হ'ব কেইবাগৰাকীও জ্যেষ্ঠ নেতাৰ ক্ষেত্ৰত হয় কেইবাগৰাকীও জ্যেষ্ঠ নেতাৰ ক্ষেত্ৰত এই নীতি কিছু আপোচ কৰা হ'ব বুলি উল্লেখ কৰা হৈছে প্ৰথম কথা হ'ল বয়স 55 বছৰৰ ওপৰত হ'ব নোৱাৰিব দ্বিতীয়তে তেওঁলোকৰ কামৰ খতিয়ান লোৱা হৈছে কিমান কাম কৰিলে বিগত 5 বছৰত বা বিগত 10 বছৰত তেওঁলোকৰ কামৰ অগ্ৰগতি কিমান কিমান দিলে সমষ্টিবাসীয়ে কিমান বিচাৰিছে এইসকল নেতাক সকলো দিশ তন্ন তন্নকৈ চালি জাৰি চাইহে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিবলৈ এইবাৰ বিজেপিয়ে ৰণনীতি প্ৰস্তুত কৰিছে অত্যধিক বয়স নিষ্কৰ্মা আৰু অনুগত্য এই দিশসমূহ চাইহে এইবাৰ প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিব আৰু যাৰ বাবে এতিয়া এক প্ৰকাৰ খাতাং হৈ পৰিছে শতাধিক বিজেপি সাংসদৰ নাম কটা যাব 24ৰ নিৰ্বাচনত প্ৰাৰ্থিত্ব হেৰুৱাব শতাধিক সাংসদ তথা তাৰ মাজৰ কেইবাগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে আৰু সেইবাবেই এইবাৰ বিজেপিৰ শ্লোগান হৈছে আপকি বাৰ 50% পাৰ বিগত নিৰ্বাচনসমূহত বিজেপিৰ শ্লোগান আছিল যে আপকি বাৰ মোদী চৰকাৰ কিন্তু এইবাৰ শ্লোগান সলনি কৰিছে বিজেপিয়ে আৰু শ্লোগান সলনি কৰি এইবাৰ লক্ষ্যত উপনীত হোৱাৰ বাবে নতুন শ্লোগান দিছে যে আপকি বাৰ 50% পাৰ অৰ্থাৎ 2014 চনত বিজেপিয়ে দিল্লীৰ মচনত দখল কৰিছিল 2014 চনত বিজেপিয়ে লাভ কৰিছিল 31% ভোট আৰু ইফালে 2019 চনত বিজেপিয়ে লাভ কৰিছিল 37.36% ভোট আৰু এইবাৰ 2024ত বিজেপিয়ে 50% ভোট লাভৰ বাবে এই ৰণনীতি প্ৰস্তুত কৰিছে যে এইবাৰ 50% ভোট লাভ কৰিবই বিজেপিয়ে আৰু সেই টাৰ্গেট কৰিয়েই এতিয়া নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবৰ বাবে বিভিন্ন ধৰণৰ ৰণকৌশল প্ৰস্তুত কৰিছে ৰণশালী প্ৰস্তুত কৰিছে বিজেপিয়ে 2014 চনত বিজেপিয়ে লাভ কৰিছিল 282খন আসন 2019 চনত অভিলেখ সংখ্যক 303খন আসন অকলেই বিজেপিয়ে লাভ কৰিছিল আৰু এইবাৰ 350 আসন লাভ কৰিব বুলি যথেষ্ট আত্মবিশ্বাসী 350খন আসন দখলেৰে নিৰ্বাচনী ৰণত অৱতীৰ্ণ হোৱাৰ বাবে এনেকুৱা ধৰণৰ এতিয়া ৰণকৌশল প্ৰস্তুত কৰিছে বিজেপিয়ে 2024 চনৰ সাধাৰণ নিৰ্বাচনত শতাধিক বিজেপি সাংসদৰ নাম কৰ্তন কৰাৰ যি পৰিকল্পনা গ্ৰহণ কৰিছে বিজেপিয়ে তাৰ ইংগিত ইতিমধ্যেই দিছে বিজেপিয়ে সদ্য সমাপ্ত 5 ৰাজ্যৰ নিৰ্বাচনৰ ক্ষেত্ৰত 5 ৰাজ্যৰ নিৰ্বাচনত 3খন ৰাজ্য মধ্যপ্ৰদেশ ছত্তীশগড় আৰু ৰাজস্থানত বিজেপিয়ে অভূতপূৰ্ব সফলতা লাভ কৰি যি চমক সৃষ্টি কৰিলে মুখ্যমন্ত্ৰী বাছনিৰ ক্ষেত্ৰত আৰু তাৰেই যেন এটা ইংগিত দি ধৰিছে লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰত এতিয়া সাংসদসকলৰ নাম কৰ্তন কৰাৰ সেই ইংগিত যথেষ্ট কাৰণ কেইবাগৰাকীও জ্যেষ্ঠ নেতা নেত্ৰী যি মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল ইয়াৰ পূৰ্বে সেইসকল নেতা নেত্ৰীক বঞ্চিত কৰি নতুন মুখক অগ্ৰাধিকাৰ দি বিজেপিয়ে চমক সৃষ্টি কৰিলে ৰাজস্থানত বসুন্ধৰা ৰাজেক মুখ্যমন্ত্ৰীৰ পৰা দূৰত ৰখা হ'ল ঠিক তেনেদৰে
মধ্যপ্রদেশত শিবরাজ সিং চৌহান এগৰাকী যথেষ্ট প্রভাবশালী নেতা, এগৰাকী জ্যেষ্ঠ বিজেপি নেতা, যার যথেষ্ট প্রভাব আছে মধ্যপ্রদেশের রাজনীতিত, দিল্লির রাজনীতিত, আর সেইগৰাকী নেতা এইবার মুখ্যমন্ত্রীর আসনের পৰা বিরত থাকিবলগীয়া হল। লাডলি বেহনা আঁচনিৰে জনপ্রিয়তার শিখরত উঠা শিবরাজ সিং চৌহানক দিয়া নহল মুখ্যমন্ত্রীর আসন, তার পরিবর্তে এগৰাকী নতুন প্রার্থীক দিয়া হল মুখ্যমন্ত্রীর আসন। ঠিক তেনেদরে রমন সিং, ছত্তিশগড়ের জ্যেষ্ঠ বিজেপি নেতা, পূর্বর প্রাক্তন মুখ্যমন্ত্রী রমন সিংকো বঞ্চিত করা হল মুখ্যমন্ত্রীর পদর পর। আর এনেকা ধরনের নীতি গ্রহণ করা সিদ্ধহস্ত বিজেপি, জ্যেষ্ঠজনক সন্মান দিয়ার নতুন মুখক অগ্রাধিকার দিয়া বিজেপিয়ে এইবার চব্বিশের বৈতরণী পার করিবর বাবে এনেকা ধরনের কেতবোর বিশেষ রণনীতি প্রস্তুত করা পরিলক্ষিত হয়েছে। আর শেহতিয়াক বিজেপিয়ে প্রার্থিত্বক লৈ যে নতুন ক্রাইটেরিয়া নির্ধারণ করেছে বয়সের সীমাক লৈ, এই বয়সের সীমাক লৈ যদি চা হয় তেতিয়াহলে কেইবাগৰাকী জ্যেষ্ঠ নেতার এতিয়া নাম কটা যাওয়া প্রায় নিশ্চিত হয়েছে। শীর্ষত আছে রাজনাথ সিংর নাম, বর্তমানের প্রতিরক্ষা মন্ত্রী রাজনাথ সিংরও প্রার্থিত্ব গঠন করা হব নাকি, প্রার্থিত্ব হেরুয়াব লাগিব নাকি নীতিন গাডকারিয়ে, কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারি, যে দেশের রাজনীতিত, কেন্দ্রীয় রাজনীতিত যথেষ্ট প্রভাব আছে, যথেষ্ট গুরুত্ব আছে, রাজনাথ সিং প্রতিরক্ষা মন্ত্রণালয়ের দরে একটা বিশেষ বিভাগ সম্ভালি আছে, গতি বয়সের হিসাবত বয়সের সেই ক্ষেত্র একটা ইঙ্গিত দিয়া হয়েছে যে কিছুমান জ্যেষ্ঠ নেতার ক্ষেত্র এই নীতি আপোষ করা হব, চিন্তা করা হব, কারণ এই সকল নেতার দলটোর ক্ষেত্র, দলটোর সিদ্ধান্ত গ্রহণ করার ক্ষেত্র বিশেষ অরিহণা থাকে, গতি এই নেতাসকল টিকট দিব নে নাই সেয়া পরবর্তী সময় স্পষ্ট হব। কিন্তু এই মুহূর্তে বয়সের সীমার যে প্রসঙ্গ সম্মুখলে আছে ইয়ারে চর্চা চলিছে যে লালকৃষ্ণ আদবানী, মুরলী মনোহর যোশীর দরে হব নাকি এতিয়া রাজনাথ সিং তথা নীতিন গাডকারি, কারণ 2019 সনত বিজেপির বর্ষীয় নেতা লালকৃষ্ণ আদবানীক বয়সের কারণে টিকট দিয়া হওয়া নাছিল। ঠিক তেনেদরে মুরলী মনোহর যোশীকো টিকট প্রদান করা হওয়া নাছিল। আর সেয়ে এতিয়া চর্চা চলিছে যে বিশেষ পরিবেশ পরিস্থিতির দুই একর ক্ষেত্রে শিথিল হব এই বয়সের সীমা, কিন্তু শিবরাজ সিং চৌহান, রমন সিং, বসুন্ধরা রাজের বিদায়ের পাছতে নতুন মুখর প্রার্থীক লৈ ভোটযুদ্ধত নমার ব্লু প্রিন্ট প্রস্তুত করে বিজেপি সাজু হয়েছে চব্বিশের মহারণর বাবে। তার লগেলগে অসমরও বিজেপি যিসকল সিটিং এমপি আছে, যিসকল কেন্দ্রীয় মন্ত্রী আছে, বর্তমান দুগৰাকীকৈ অসমৰপৰা কেন্দ্রীয় মন্ত্রী আছে, এই সকলে টিকট পাবনে নাই তাকে লৈ আরম্ভ হয়েছে জল্পনা কল্পনা। অসমৰ কেইবাগৰাকী সাংসদ বিশেষকৈ সদন মজিয়াত তেওঁলোকৰ বিশেষ এটা ভূমিকা দেখিবলৈ পোৱা হোৱা নাই বিগত পাঁচ বছৰত বা বিগত দহ বছৰত, তেওঁলোকৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন হৈ আহিছে, বিৰোধীয়ে সমালোচনা কৰি আহিছে, বিজেপিৰ একাংশ ছিটিং এম পিৰ যিটো সক্ৰিয়তা সংসদৰ মজিয়াত তাক লৈ প্ৰশ্ন উত্থাপন কৰি আহিছে, একাংশ সাংসদৰ মাতেই শুনিবলৈ পোৱা নাযায়, একাংশ সাংসদক ন কইনা নিমাতি কইনা আখ্যা দি আহিছে বিৰোধীয়ে, গতিকে সেইসকল সাংসদ ছিটিং এম পিয়ে টিকট পাবনে নাই বিজেপিৰ পৰা আগন্তুক চৌবিশ নিৰ্বাচনত সেয়াও হ'ব অত্যন্ত লক্ষণীয়। কিন্তু বিজেপিৰ এই নতুন যি ব্লু প্ৰিণ্ট, এই ব্লু প্ৰিণ্টক লৈ দলটোৰ ভিতৰ চলাত কেনেকুৱা প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়, সময় বাগৰি যোৱাৰ লগে লগে সেয়াও আকৰ্ষণীয় হৈ উঠিব।